আজি মহা শিবরাত্রি রাজ্যজুরি শিবরাত্রির মহা আয়োজন মহা শিবরাত্রি দেবাদিদেব মহাদেবক আরাধনা করেছে ভক্তগণে মনোবাঞ্ছা পূরণার্থে শিব মন্দিরে মন্দিরে ভক্ত লানি নিশিগা সুত বাবা শিবর আশীষ লোবলে শিবসাগর ঐতিহাসিক শিবদৌলত বিৰিদি বাট নোপোৱা এটা পরিবেশের সৃষ্টি হয়েছে পুরনি গুদামর মহামৃত্যুঞ্জয় মন্দিরতো ব্যাপক ভিড় মনোবাঞ্ছা পূরণার্থে বাবা ভোলানাথক পূজা অর্চনা করেছে কোভিড বিধি আঁতরার পিছত আড়ম্বরপূর্ণভাবে চলেছে দেবাদিদেব মহাদেবক আরাধনার আয়োজন বিভিন্ন প্রান্ত রাজ্যের বিভিন্ন প্রান্তর পর আমি পোনপটিয়াকে দেখ যাম কেনে ধরনের ওলাই আছে যেহেতু কোভিড বিধি নাই গতি ভক্ত সকল ওলাই আছে পূজা অর্চনার বাবে পয়ার ভাগরে আর আজি যেহেতু দুপুরিয়া 12 বজার নিশা 2 বজালেক লগ্ন গতি এই সময়সাত মন্দিরে মন্দিরে ভক্তগণের ভিড় পরিলক্ষিত হয়েছে আমার সাংবাদিক তিনিচুকিয়ার উপাসনা আছে ঠিক তেনে ধরনের আমি কিছু সময় পিছত সংযুক্ত হম ভাস্করের সঙ্গে গহপুরের পলাশর সঙ্গে তিতাবর আনমোলর সঙ্গে আর এই মুহূর্তে আমি উপাসনার সঙ্গে সংযুক্ত হয়েছো উপাসনায় আমাক পরিবেশ দেখাব আর আমাক জানাব উপাসনা হয় নিশ্চয়কৈ পাপৰি আজি যিহেতু মহাশিৱৰাত্ৰি আৰু মহাশিৱৰাত্ৰি উপলক্ষে অসমৰ প্ৰান্তে প্ৰান্তে মন্দিৰসমূহত যিহেতু পুৱাৰ ভাগৰ পৰা ভক্তগণ লাৰি দেখিছে ভিৰ আৰু শিৱ বাবাৰ আশীষ ল'বলৈ সকলোৱে ওলাই আহিছে আৰু এই মুহূৰ্তত উপস্থিত আছোঁ তিনিচুকীয়াৰ যি শুকান পুখুৰীৰ চিম ধামত আৰু মোৰ সহযোগীয়ে দেখাইছে এই চিম ধামৰ দৃশ্য যিহেতু পুৱাৰ ভাগৰ পৰা এনেদৰে দেখা গৈছে সকলো লোক এনেদৰে বাবাৰ আশীষ ল'বলৈ ওলাই আহিছে নৈবদ্য ধূপ চাকিৰে তেওঁলোকে এনেদৰে পুৱাৰ ভাগৰ পৰাই পূজা অৰ্চনা কৰিছে আৰু যিহেতু ঐতিহ্যমণ্ডিত এই তিনিচুকীয়াৰ এই মন্দিৰ চিম ধাম তাত যিহেতু তিনিদিনীয়াকৈ আয়োজন কৰা হৈছে শিৱৰাত্ৰি তাৰ লগতে বিশাল তিনিখনকৈ মেলা ইয়াত আয়োজন কৰা হৈছে পুৱাৰ ভাগৰ পৰাই ভক্তগণৰ উপাসনা লানি নিচিঙা ভিৰ হৈছে আপোনাক এই মুহূৰ্তত ধন্যবাদ জনাইছোঁ পৰৱৰ্তী সময়ত সংযুক্ত হ'বলৈ আমি চেষ্টা কৰিম এই মুহূৰ্তত আমি দেখুৱাই গৈছোঁ তিনিচুকীয়াৰ দৃশ্য ঠিক তেনেধৰণে পুৰণি গুদামত আছে মহামৃত্যুঞ্জয় মন্দিৰ আৰু সেই মন্দিৰতো আজিৰ দিনটোত ভক্তগণৰ যথেষ্ট ভিৰ পোৱাৰ ভাগৰ পৰা পৰিলক্ষিত হৈছে গুৱাহাটী মহানগৰীৰ বিভিন্ন প্ৰান্তৰ পৰা আমি দেখুৱাম আৰু এই মুহূৰ্তত আমি সংযুক্ত হ'ম আমাৰ ৰাজুৰ সৈতে জ্যেষ্ঠ সাংবাদিক ৰাজু আছে আমাৰ সৈতে ৰাজু আপোনাৰ ওচৰলৈ আহিছোঁ আপুনি কোন ঠাইত আছে ৰাজু আৰু যিহেতু এক মেলা সদৃশ পৰিৱেশৰ তাত দেখিবলৈ আমি পাইছোঁ শিৱৰাত্ৰি উপলক্ষে গতিকে আমি সকলো আপোনাৰ পৰা জানিম পাপৰি আমি ঐতিহাসিক শিৱদৌলত আছোঁ আৰু শিৱদৌলৰ ভিতৰৰ দৃশ্য আমি পুৱাৰ ভাগতে দেখুৱাইছোঁ লালি নিচিকা ভিৰ আছে প্ৰত্যেকগৰাকী ভক্তই তেওঁলোকৰ হাতত কলহ বা তেওঁলোকে পিতলৰ কলহ লৈ আহিছে তাত পানী গাখীৰ আন নৈবেদ্য লৈ তেওঁলোকে ভিতৰত প্ৰৱেশ কৰিছে আৰু অৰ্চনা পূজা অৰ্চনা বৰ্তমানো চলি আছে কিন্তু বাহিৰৰ যিটো পৰিৱেশ নীলা বহুৰঙী হৈ যোৱা যিটো পৰিৱেশ সেই পৰিৱেশটো দেখুৱাব বিচাৰিছোঁ পেপাৰ মাত আছে অন্যান্য যিবোৰ সামগ্ৰী খেলনা সামগ্ৰী সেই সামগ্ৰীবোৰে বৰ্তমান বজাৰ ভৰিছে তাৰ লগতে ভাঙৰ লাড়ু যদি আমি এবাৰ দেখুৱাওঁ ভাঙৰ লাড়ু বিক্ৰীও চলি আছে আমি তেওঁৰ সৈতেও কথা পাতিম ভাঙৰ লাড়ু কেনেকৈ দি আছে 10 টকাত 7টা বিক্ৰী হৈছে নাই হৈছে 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 ভাঙৰ লাড়ু ইফালে বিক্ৰী কৰি আছে আৰু ইফালে এই মেলামুখী যিটো পৰিৱেশ সেইটো আমি এই মুহূৰ্তত দেখুৱাব বিচাৰিছোঁ খুব এনেকুৱা ধৰণৰ কিছুমান খেলনা সামগ্ৰী আনিছে যিবোৰে বিভিন্ন ধৰণৰ আকৰ্ষণ কৰি যায় এইটো উঠি নাযায় নেকি উঠিছে উঠিছে মই নিজে দাই দেখা পাপৰি খুব সুন্দৰ এক পৰিৱেশ আৰু ৰাতিপুৱাৰ ভাগৰ পৰা যদি আমি চাওঁ তেনেহ'লে ইয়াত 4 বজাৰ আগৰ পৰাই যিহেতু 4 বজাৰ পৰা দুৱাৰ মুকলি কৰি দিয়া হৈছিলে ভক্তৰ বাবে গতিকে 4 বজাৰ আগৰ পৰাই যথেষ্ট সংখ্যক ভক্ত ইয়াত ভিৰ কৰিছে আৰু এতিয়াও শিৱদৌলত যিহেতু 4দিনীয়া কাৰ্যসূচী আৰু পূৰ্বতেও আমি দেখিবলৈ পাইছিলোঁ যে এক মেলা তাত বহে কাৰণ শিৱৰ ৰাত্ৰিৰ যি পূজা অৰ্চনা তাৰ সমান্তৰালভাৱে এই মেলাখন আহে কিন্তু মাজতে যিহেতু কোভিড প্ৰট'কলৰ কথা আহি পৰিছিল বা কোভিড সৃষ্ট এটা পৰিৱেশ আছিল আৰু সেইবাবে তেনেধৰণৰ মেলা আমি দেখিবলৈ পোৱা নাছিলোঁ আৰু কিন্তু এতিয়া ইমান সুন্দৰ এটা পৰিৱেশ আপুনি দেখুৱাইছে য'ত যথেষ্ট সংখ্যক ভক্তগণ আছে আৰু তাত মেলা বহিছে য'ত কণ কণ ল'ৰা ছোৱালীসকলক আকৰ্ষণ কৰিব পৰাকৈ তাত বহুখিনি সামগ্ৰী আছে আৰু কথা জানিম আপোনাৰ পৰা এই মেলাও আমি চাব বিচাৰিম আপোনাৰ জৰিয়তে আমাৰ দৰ্শকসকলেও চাওক এই মেলা প্ৰত্যক্ষ কৰক খুব সুন্দৰ সৰু সৰু তাত দোকান আছে ব্যৱসায়ী সৰু সৰু ক্ষুদ্ৰ ব্যৱসায়ীসকলে হয়তো সেই দোকানসমূহ দিছে ৰাজু আহিছোঁ পুনৰ আপোনাৰ ওচৰলৈ চাওক কোভিড সৃষ্ট যিটো পৰিৱেশ তাৰ পিছত মানুহে এতিয়া মুক্ত মনেৰে তেওঁলোকে পূজা অৰ্চনা কৰিব পাৰিছে আৰু সেইবাবে আজিৰ দিনটোত আমি যদি চাওঁ মহাশিৱৰাত্ৰিৰ আজিৰ দিনটো কালিৰ পৰা যিহেতু ইয়াত আৰম্ভ হৈছে কিন্তু আজি পুৱা 4 বজাৰ পৰা যিহেতু লগন লাগিছে গতিকে সকলোৱে দেৱাদিদেৱ মহাদেৱক তেওঁলোকে অৰ্চনা কৰিছে আৰু শিৱৰ ক্ষেত্ৰত এটা কথা হয় যে শিৱই খুব সোনকালে শিৱ সন্তুষ্ট হয় গতিকে শিৱক সন্তুষ্ট কৰিবৰ বাবে সকলোৰে বিশেষকৈ ভক্তৰ সংখ্যা শিৱৰ আটাইতকৈ যদি
দেবতা চোৱা যায় তেনেহলে আটাইতকৈ আটাইবোৰ দেৱতাৰ ভিতৰত শিৱৰ ভক্তই বেছি। আমি এই মুহূৰ্তত দেখুৱাইছোঁ যে এনেকুৱা ধৰণৰ দীঘলীয়া শাৰী যিসকলে পূজা কৰিলে, পূজা কৰি এইসকল ওলাই আহিছে আৰু তাৰ লগতে এই এই যিটো বাট আছে এই বাটেৰে ওপৰলৈ উঠি যাব পাৰিব আৰু এই বাটেৰে নামি আহিব পাৰিব। ইয়াত সেইবাবে এনেধৰণৰ কিছু শৃংখলাবদ্ধতা ভিতৰৰ ফালেও আমি দেখিছোঁ। চাৰিটা পথ ইয়াত মুকলি কৰি দিয়া হৈছে, সেই চাৰি পথৰে সকলো গৈ ভিতৰত যাতে পূজা অৰ্চনা কৰিব পাৰে। হৰ হৰ মহাদেৱ, হৰ হৰ মহাদেৱ, হৰ হৰ মহাদেৱ। পূজা হৈ গ'ল, বহুত বঢ়িয়া, বহুত বঢ়িয়া। ক'ৰ পৰা আহিছে? সকলোৱে সেয়া কামনা কৰে যে সকলোৰে ভাল হওক, নিজৰ লগতে আনৰো মংগল হওক আৰু শিৱৰ সেইবাবে আন এটা নাম মংগল বুলিও কোৱা হয়। আৰু শিৱৰ সৈতে এই মহাশিৱৰাত্ৰিৰ দিনটোত পাপৰি যদি চোৱা যায় তেনেহ'লে বিভিন্ন পুৰাণত সেই কথা উল্লেখ আছে যে মহাদেৱে এই মহাৰাত্ৰি মহাশিৱৰাত্ৰিতে তেওঁ হলাহল পান কৰি পৃথিৱী ৰক্ষা কৰিছিল। গতিকে তেনেকুৱা ধৰণৰ বিশ্বাস আছে, শিৱৰ লগত বহু বিশ্বাস জড়িত আছে, শিৱক সত্য বুলি কোৱা হয়। আৰু এই মুহূৰ্তটো যদি আমি চাওঁ, ভক্তসকল আছে যোনে এই মুহূৰ্তত ডম্বৰু বজাইছে, দুক দুক ডম্বৰু বাজে বুলি কোৱা হয়, ডম্বৰু বজাইছে, তেওঁলোকে শিৱৰ নাম লৈছে। সঁচাকৈ এটা অতিশয় আধ্যাত্মিক পৰিৱেশ, তাৰ মাজে মাজে মেলা বহিছে, গতিকে যথেষ্ট সংখ্যক লোকৰ আগমন ঘটিছে। 28 তাৰিখৰ পৰা ৰাজু চাৰিদিনীয়া কাৰ্যসূচী আৰু একেধৰণৰ ভিৰে থাকিব নিশ্চয়। নিশ্চয় চাৰিদিনীয়া কাৰ্যসূচীৰে নিশ্চয় এনেধৰণে চলি থাকিব। ইয়াৰ মাজতে আমি দেখুৱাইছোঁ যে নৈবেদ্য যিসকলে ঘৰৰ পৰা কঢ়িয়াই আনিব পৰা নাই সেইসকলে নৈবেদ্য যাতে ইয়াৰ পৰা ল'ব পাৰে তাৰ সকলো ব্যৱস্থা কৰা হৈছে। ধুতুৰা ফুলকে ধৰি অন্যান্য যিবোৰ সামগ্ৰী আছে সেই সামগ্ৰীসমূহ উপাসনাৰ বাবে যিখিনি ব্যৱহাৰ কৰা হয় সকলোবোৰ পূজা সামগ্ৰী ইয়াত উপলব্ধ হৈছে। আৰু এনেধৰণৰ ভিৰ আমি ইটো বাটৰ পৰা সিটো বাটেৰে যাবলৈ হ'লে কেনেধৰণৰ ভিৰ হয় এইটো আমি এবাৰ দেখুৱাব বিচাৰিছোঁ। এয়া হেতা ওপৰা লাগিছে, কেনেধৰণে পাৰ হ'ব তেওঁলোক, তেওঁলোকে সকলোৱে কিছুৱে কৈছে যে এঘণ্টা তেওঁলোকে ৰৈছে, কোনোবাই কৈছে যে চাৰি ঘণ্টা তেওঁলোকে অপেক্ষা কৰিব লগা হৈছে। গতিকে তেওঁলোকে সোনকালে উপাসনা কৰি যাতে ইয়াৰ পৰা উভতি যাব পাৰে তাৰ বাবেই এনেধৰণৰ ভিৰ বৰ্তমান ইয়াত পৰিলক্ষিত হৈছে। আৰু শিৱদৌলৰ কথাই সুকীয়া, যিহেতু 288 বছৰ শিৱদৌলটো হৈছে আৰু 281 বছৰ ধৰি ইয়াত শিৱদৌলত এই মহাশিৱৰাত্ৰি যি আছে মহাশিৱৰাত্ৰি পালন কৰি অহা হৈছে। ৰাজু ধন্যবাদ জনাইছোঁ, খুব সুন্দৰ এক আধ্যাত্মিক পৰিৱেশ দেখুৱালে আৰু শিৱদৌলৰ মহত্ব আছে, শিৱদৌলৰ কথাই সুকীয়া। গতিকে শিৱদৌলৰ পৰা আমাক আমাৰ জ্যেষ্ঠ সাংবাদিক ৰাজু বৰাই পোনপটীয়াকৈ দেখুৱালে। ঠিক তেনেধৰণে আমি মঙলদৈলৈ যাবলৈ চেষ্টা কৰিম, আমাৰ সাংবাদিক নৱ থাকিব। গতিকে নৱই আমাক দেখুৱাব মঙলদৈৰ পৰিৱেশ, দেখুৱাব কেনেধৰণে পুৱাৰ ভাগৰ পৰা ভক্তসকল আহিছে সেয়া আমাক জনাব। নৱজ্যোতি মহন্ত, আপোনাৰ ওচৰলৈ আহিছোঁ। নিশ্চয়কৈ পাপৰি, মই উপস্থিত আছো মঙলদৈ শিৱ মন্দিৰত। ৰাতিপুৱাৰে পৰা ভক্ত প্ৰাণী ৰাইজৰ ভিৰ দেখিবলৈ পোৱা গৈছে আৰু ক্ৰমাৎ ভক্ত হ'বলৈ আৰম্ভ। হয় নৱ, আপোনাৰ সৈতে পৰৱৰ্তী সময়ত সংযুক্ত হ'বলৈ চেষ্টা কৰিম আমি, কিছু যান্ত্ৰিক বিজুতি, গতিকে আমি কিছু দৃশ্যাংশ এই মুহূৰ্তত দৰ্শকসকলক দেখুৱাইছোঁ আৰু সমান্তৰালভাৱে আমি আমাৰ আন কেইগৰাকীমান সাংবাদিকৰ সৈতে সংযুক্ত হ'বলৈ আমি চেষ্টা কৰিম। কিন্তু পৰিৱেশ একেটাই দেখিবলৈ পোৱা গৈছে, অজস্ৰ ভক্তৰ সমাগম ঘটিছে। কোৱা হয় যে শিৱ বাবাই সকলোৰে মনোবাঞ্ছা পূৰণ কৰে আৰু খুব সোনকালে সন্তুষ্ট হয় আৰু সেইবাবে যথেষ্ট সংখ্যক ভক্ত আছে, শিৱ পূজা যথেষ্ট সংখ্যক লোকে কৰে। আমি বিভিন্ন ঠাইৰ পৰা আমি দেখুৱাই যাম, শুক্লেশ্বৰ ঘাটৰ পৰা আমি দেখুৱাম, মন্দিৰৰ পৰা দেখুৱাম। ঠিক তেনেধৰণে সংখ্যক লোকৰ ভিৰ হৈছে, আমি শিৱদৌলৰ পৰা দেখুৱালোঁ, শিৱদৌলৰ পুনৰ কৈছোঁ মহন্ত সুকীয়া। তেনেধৰণে আমি যিহেতু জনাই গৈছোঁ যে কেৱল এনেধৰণে নহয়, যিসমূহ নাম থকা মন্দিৰ বা দেৱালয় আছে তাত বুলি নহয়, কিছুসংখ্যক লোকে বেলগছৰ তলতো আজি পূজা অৰ্চনা কৰিছে শিৱ সন্তুষ্ট কৰিবৰ বাবে। গতিকে ঠায়ে ঠায়ে এনেধৰণে নিজৰ মনেৰে সকলোৱে আজি শিৱ পূজা কৰা দেখিবলৈ পোৱা গৈছে। যোনে যেনেধৰণে পাৰে ঠিক তেনেধৰণে নৈবদ্য আগবঢ়াই আজি শিৱ পূজা কৰিছে। যিহেতু নিশা ভাগলৈকে আছে শিৱৰাত্ৰি, গতিকে নিশা ভাগলৈকে সময় থাকিব, এই সময়ছোৱাত সকলোৱে নৈবদ্য আগবঢ়াব, চাকি বন্তি আগবঢ়াব আৰু শিৱক সন্তুষ্ট কৰিবৰ বাবে যিসমূহ সামগ্ৰীৰ প্ৰয়োজন, যেনে ধুতুৰা ফুলেই হওক বা ঠিক তেনেধৰণে অন্য কিছু সামগ্ৰী থাকে, সেই সকলোবোৰ সামগ্ৰী আগবঢ়োৱা হয়। আমি জ্যোতিৰ্লিংগৰ পৰা দেখুৱাইছোঁ
সোমনাথ জ্যোতিৰ্লিংগৰ পৰা দেখুৱাই গৈছো, তাতো যথেষ্ট সংখ্যক লোকৰ দেশৰ ঠাই ঠাই আজি যিহেতু শিৱৰাত্ৰি পালন কৰা হৈছে, গতিকে বিভিন্ন ঠাইৰ পৰা দেখুৱাবলৈ আমি চেষ্টা কৰিম। সোমনাথ মন্দিৰত দৃশ্যয়া য'ত আজিৰ দিনটোত যথেষ্ট সংখ্যক লোকে ভিৰ কৰিছে, আৰু কোৱা হয় যে জ্যোতিৰ্লিংগ বুলি ক'লে যি 12টা জ্যোতিৰ্লিংগ আছে, যদি কোনো লোকে সেই স্থানলৈ যাব পৰা নাই, দৰ্শনো কৰিব পৰা নাই, তেতিয়াহ'লেও কিন্তু এই জ্যোতিৰ্লিংগসমূহৰ নামো যদি উচ্চাৰণ কৰা হয় বা মনেৰে মতা হয় তেতিয়াহ'লেও মনোবাল চাব। যেতিয়াই কোনো লোক বিপদত পৰে সেই জ্যোতিৰ্লিংগৰ য'ত য'ত আছে সেই স্থানসমূহৰ নাম যদি কোনো লোকে মনৰ ভিতৰতে তেওঁলোকে উচ্চাৰণ কৰে তেতিয়াও মনোবাঞ্ছা পূৰণ হয় বুলি কোৱা হয়, সংকট দূৰ হয় বুলি কোৱা হয়। এটা জ্যোতিৰ্লিংগই আমি দেখুৱাই গৈছোঁ আৰু সমান্তৰালভাৱে আমি আন এটা দৃশ্য দেখুৱাইছোঁ য'ত ৰাজ্যত এনেধৰণে দীঘলীয়া শাৰী মন্দিৰলৈ অহা লোকৰ। কেইবাদিনীয়া কাৰ্যসূচীৰে মেলা যিহেতু অনুষ্ঠিত কৰা হৈছে, শিৱ মেলা বুলি কোৱা হয় বা শিৱৰাত্ৰি উপলক্ষেও প্ৰায় বিভিন্ন ঠাইতে 4-3 দিনীয়াকৈ তেওঁলোকে কাৰ্যসূচী গ্ৰহণ কৰিছে, কাৰণ এতিয়া কোভিড মুক্ত এটা পৰিৱেশে বিৰাজ কৰিছে বুলি সকলোৱে ভাবি লৈছে বা মানি লৈছে, তাৰ মাজতো প্ৰটকল কিছু আছে সেয়াও মানি লৈছে। গতিকে সুন্দৰভাৱে ধৈৰ্য সহকাৰে ৰাইজে পূজা কৰিছে। পুনৰ কৈছোঁ, জ্যোতিৰ্লিংগ সোমনাথ জ্যোতিৰ্লিংগৰ আমি দৃশ্য দেখুৱাইছোঁ, 12টাকৈ জ্যোতিৰ্লিংগ আছে আৰু সেই জ্যোতিৰ্লিংগসমূহত যদি কোনো লোকে সেই স্থানত যাব পৰা নাই বা জ্যোতিৰ্লিংগসমূহ দৰ্শন কৰিবলৈ সক্ষম নহয়, কিন্তু তথাপিতো যদি বিপদত পৰে সেই জ্যোতিৰ্লিংগৰ যদি নাম উচ্চাৰণ কৰা হয় তেতিয়াও মনোবাঞ্ছা পূৰণ হয় বা সংকট দূৰ হয় বুলি এক বিশ্বাস আছে। যুক্তে সন্দ্রশি জীব্যাসম্ম নমস্তে হরসে শোচিকে।